হেল্ল' গাইছ, আছে ঠিক আছে, দুখত আছে। হে ভিউৱাৰ্ছ, আজি পুনৰ মই আপোনালোকৰ আগলৈ আহিছোঁ এটি নতুন চেৱলৈ, আৰু সেই চেৱটি হৈছে পৌৰাণিক খৰা চেৱে। আপোনালোকৰ আগলৈ মই এতিয়া আজি নতুন অৰ্থাৎ পৌৰাণিক খৰা চেৱ দাঙি দিব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ আজি চেৱটি চাই ভাল পাব, লগতে মোৰ ভিডিঅ'টি চাই ভাল পাব। ধন্যবাদ। চ' গাইছ, আহক আজি আমাৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। অঁ, চ' গাইছ, আজি মোৰ ভিডিঅ'টো ইমানেই আছিল, আৰু মই আশা কৰিছোঁ আপোনালোকে মোৰ আগৰ ভিডিঅ'সমূহ চাই ভাল পোৱাৰ দৰে এই ভিডিঅ'টো আপোনালোকে চাই নিশ্চয়কৈ ভাল পাইছে। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে, তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টি লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। আৰু লগতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, বিহু সুলভ মই যিমান ভিডিঅ' থাকে আপোনালোকক দি যাবলৈ মই চেষ্টা কৰিম, যিমান পাৰোঁ মই কষ্ট কৰি আপোনালোকক দি যাবলৈ চেষ্টা কৰিম। আপোনালোকে মাত্ৰ এটা কাম কৰিব লাগে, আপোনালোকে মোক অলপ ছাপৰ্ট কৰিব লাগে। ছাপৰ্ট কৰিব মানে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, জানি আপোনালোকে সেইখিনি মই দুবাৰ নকওঁ। আৰু যিহেতু মই আপোনালোকক নিশ্চয়ভাৱে কাম কৰি গৈছোঁ, গতিকে আপোনালোকে দেখি আহিছে মোৰ কষ্টখিনি কিমান হৈছে। আপোনালোকে অলপ মৰম সহায় দিলে মই যথেষ্ট সুখী হ'ম। আৰু বিগিনাৰ্ছখিনি যিসকলে মোৰ ভিডিঅ'টো আজি প্ৰথম দেখিছে, তো আপোনালোকে এটা কাম কৰিব, অসীম বৰুৱা মোৰ চেনেলটোত গৈ পিনে আপোনালোকে মোৰ বাকীবোৰ ভিডিঅ' চাব। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। আৰু যদি আপোনালোকে চাই ভাল পায়, তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰা 2 ছেকেণ্ডৰ পিছতে ৰাইট চাইডে এটা বেল আইকন থাকে য়েল্ল' কালাৰৰ, অৰ্থাৎ ঘণ্টাটো আইকনটো আপোনালোকে সেইটো ক্লিক কৰিব নাপাব। আপোনালোকে সেইটো ক্লিক কৰিলে মোৰ নতুন নতুন যেতিয়া ভিডিঅ' আহিব, তাৰ আপোনালোকে নটিফিকেশ্যন পাব। গতিকে আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিব, এনেদৰে মোৰ মৰম সহায় হৈছে যেতিয়া আগবঢ়াই থাকিব। ধন্যবাদ।